Hello everyone and welcome back to MATHBOLTMASTER. আৰম্ভ কৰো আমাৰ আজিৰ সেশনটো। তো আজিৰ সেশনটো হ'ব এটা প্ৰেক্টিস সেশন। তো আমি অলৰেডি মডুলাস অফ এ কমপ্লেক্স নাম্বাৰ যোনটোক আমি এবসলিউট ভ্যালু বুলি কওঁ এটো আমি ক্যালকুলেট কৰিব অলৰেডি শিকি থৈছো। তো তাৰে ওপৰত কেইটামান প্ৰেক্টিস প্ৰবলেম আজি সলভ কৰিম। So let us begin. First question, what is the modulus or the absolute value of 7 plus 3 iota? তো ইয়াতে আমাক এটা কমপ্লেক্স নাম্বাৰ দিছে z বুলি কৈ মানি লও এটো z হৈছে 7 plus 3 iota। তো এতিয়া আমি কি কৰিম ইয়াৰ ৰিয়েল পাৰ্টটো উলাই লওঁ। তো ৰিয়েল পাৰ্ট অফ z কি হ'ব? ৰিয়েল পাৰ্ট অফ z হৈছে 7 আৰু ইয়াৰ ইমাজিনাৰী পাৰ্টটো উলাই লওঁ। তো ইমাজিনাৰী পাৰ্ট অফ z হৈছে ইকুৱেলছ টু 3। এতিয়া যেতিয়া আমাক কয় যে ক্যালকুলেট দ্য মডুলাস বা এবসলিউট ভ্যালু, তাৰমানে আমি কি কৰিম z টোক আমি এনেকা ব্ৰেকেটৰ ভিতৰত ব্ৰেকেট মানে এনেকা সিধা দুটা প্যাৰালেল লাইনৰ ভিতৰত ৰাখি দিম বা এটোক আমি এনেকা কৈ লিখিব পাৰো 7 plus 3i যোনটো হৈছে আমাৰ কমপ্লেক্স নাম্বাৰ। তো ইয়াক ক্যালকুলেট কৰা ফৰ্মুলাটো হৈছে আমি স্কয়াৰ ৰুট লম। স্কয়াৰ ৰুট লৈ পেলাই আমি কি কৰিম সিম্পলি আমাৰ যোনটো ৰিয়েল পাৰ্ট অফ z আছে হেতু লম আৰু তাক স্কয়াৰ কৰি দিম প্লাস ইমাজিনাৰী পাৰ্ট অফ z আছে যোনটো হেতুকো আমি স্কয়াৰ কৰি দিম আৰু স্কয়াৰ কৰাৰ পিছত দুইটাৰে যোনটো ভ্যালু আহিব হেতুক এড কৰি পেলাই যোনটো ফাইনাল ভ্যালু আহিব তাৰ স্কয়াৰ ৰুট লম। তাৰ মানে আমি কি কৰিম স্কয়াৰ ৰুট অফ তো ৰিয়েল পাৰ্ট কি আছে 7 আছে 7 স্কয়াৰ আৰু ইমাজিনাৰী পাৰ্ট কি আছে 3 স্কয়াৰ। এতিয়াটো আমি ভ্যালুটো উলিয়াই নো 7 স্কয়াৰ হৈ গ'ল আমাৰ 49 3 স্কয়াৰ হৈ গ'ল আমাৰ 9। তো স্কয়াৰ ৰুট অফ 49 plus 9 কিমান হৈ যায়? তো 49 58 হৈ যাব স্কয়াৰ ৰুট অফ 58। এতিয়া আমি এটা কাম কৰো and express your answer as a radical বুলি কৈছে। তো আমি এটা কাম কৰো স্কয়াৰ ৰুট অফ 58 ক আমি অলপ সিম্পলিফাই কৰি লম। তো এটো কি যাব 2 times 20 2 2 is 4 তো 29 যাব 2 times 29 ওকে। তো এনিৱেজ 2 হৈছে এটা prime number 29 ৰ prime number তো তাৰমানে ইয়াৰ স্কয়াৰ ৰুট ললে আমাৰ কোনো simplification আহে তো ডাইৰেক্ট স্কয়াৰ ৰুট অফ 58 আহিব। তো ইয়াতে আমি কি কৰিম ইয়াতে আমি স্কয়াৰ ৰুট লম স্কয়াৰ ৰুট 58 স্কয়াৰ ৰুট অফ 58 এবাৰ আমি ভেৰিফাই কৰি লম yes স্কয়াৰ ৰুট অফ 58। ওকে এতিয়া আমি যাও নেক্সট কোৱেশ্চনটো লৈ। What is the modulus of -12 plus 5 iota? তো এবাৰ দিছে আমাৰ কমপ্লেক্স নাম্বাৰ z1 লৈ লো -12 plus 5 iota। তো আমি উলাবলৈ কি মডুলাস অফ z1 তো এটো কি হ'ব স্কয়াৰ ৰুট লম ৰিয়েল পাৰ্ট কি আছে -12 ব্ৰেকেটৰ ভিতৰত -12 লিখিম আৰু তাক স্কয়াৰ কৰি দিম। তো -12 স্কয়াৰ হৈ যাব প্লাস ইয়াতে কিন্তু হঠাই প্লাস সাইন আহিব আৰু ইয়াতে কিন্তু আয়োটা নলবা বহুতে ভুলতে আয়োটা লৈ লৈ আয়োটাটো নলম আয়োটাৰ লগত কি লাগি আছে 5 লাগি আছে যেটো ভ্যালু লাগি আছে হেতুৱে লম 5 স্কয়াৰ। ওকে এতিয়া আমি সিম্পলিফাই কৰি চাম -12 স্কয়াৰ কি হ'ব -2 তো পজিটিভ হৈ যায় 12 স্কয়াৰ হৈ গ'ল 144 আৰু ইফালে 5 স্কয়াৰ হৈ গ'ল 25। এটা দুটাক এড কৰিলে আমি কি পাম 169। এটা 169 পারফেক্ট স্কয়াৰ হয় যোনটো হৈছে 13 স্কয়াৰ কৰিলে 169 পাম। তো তাৰ মানে ইয়াৰ এবসলিউট ভ্যালু আহিব 13। ওকে নেক্সট কোৱেশ্চন What is the modulus of -6 plus 4i? কোনো problem নাই -6 plus 4i absolute value হ'ব square root of real part আছে -6 তো -6 of whole square কৰি দিম plus 4 iota আছে but আমি only 4 to লম 4 square। okay এটা calculate কৰি লও -6 square হৈ গ'ল 36 plus 36 হৈ যাব plus 4 square হৈ যাব আমাৰ 16। তো এটো কি হ'ব 6 plus 6 12 1 কৰি 3 plus 1 4 5 square root of 52। এতিয়া 52 prime factorization কি হয় 2 যাব আৰু 26 যাব again 26 হৈ যাব 2 আৰু 13 যাব। তো তাৰ মানে 52 ক আমি কেনেকা কৈ লিখিব পাৰো 2 square into 13। এতিয়া 2 square into 13 আছে square root of 2 square into 13 2 square এটা কি হয় পারফেক্ট স্কয়াৰ তো 2 টোক আমি বাহিৰলৈ উলাই লব পাৰিম তো এটো হ'ব 2 square root of 13। তো তাৰমানে আমাৰ আনসাৰ আহিব 2 আৰু ইয়াতে আমাক স্কয়াৰ ৰুট লগাব লাগিব স্কয়াৰ ৰুট এটো হৈ যাব আমাৰ 13। ওকে এতিয়া আমি যাও লাষ্ট কোৱেশ্চনটো লৈ Consider the complex number plotted below। তো ইয়াতে a b c d চাৰিটা কমপ্লেক্স নাম্বাৰ দি আছে প্লট কৰা হৈছে আমাক হৈছে কোনটো কমপ্লেক্স নাম্বাৰ মডুলাস হ'ব 5। এতিয়া কোনটো কমপ্লেক্স নাম্বাৰ মডুলাস হ'ব 5 ওকে। তো এটোৰ কাৰণে আমি কি কৰিব লাগিব গুটেকিটা কমপ্লেক্স নাম্বাৰ আইডেন্টিফাই কৰিব লাগিব। এতিয়া এই পইণ্টটো এটো উলাবৰ কাৰণে কি প্ৰথমতে আমি ৰিয়েল পাৰ্টত যাম 1 2 3 4 5 তো এটো হ'ল ৰিয়েল পাৰ্ট হৈছে 5 প্লাস 1 2 3 4 5 ইমাজিনাৰী পাৰ্টত আছে 5 iota। তো এতিয়া যদি আমি এই কমপ্লেক্স নাম্বাৰটোৰ আমি হেৰিটো উলাও ম্যাগনিটিউডটো উলাও বা যোনটো এবসলিউট ভ্যালু এটো কি হ'ব স্কয়াৰ ৰুট অফ 5 স্কয়াৰ প্লাস 5 স্কয়াৰ। তো 5 স্কয়াৰ প্লাস 5 স্কয়াৰ হৈ যাব আমাৰ স্কয়াৰ ৰুট অফ 50 স্কয়াৰ ৰুট অফ 50 আহিলে বা এটোক আমি এনেকৈ ক'ব পাৰো
যে 5 স্কোয়াৰ ৰুট অফ 2 বাট আমাক সুধিছে মডুলাছ অফ 5 তো তাৰমানে অপশ্যন এ হ'ব নোৱাৰে আহি যাওঁ এতিয়া অপশ্যন বি লৈ এতিয়া অপশ্যন বিত কিমান আছে ই নেগেটিভ ফালে গৈছে চ' -1 -2 -3 অ'কে তো ইয়াৰ ৰিয়েল পাৰ্ট হৈছে -3 আৰু ওপৰলৈ গৈছে 1 2 3 4 +4 কেলে আমি ওপৰত গৈ আছোঁ +4 আয়তে এতিয়া ইয়াৰ যদি মেগনিটিউডটো ওলাওঁ তো এইটো কি দিব স্কুৱেৰ ৰুট অফ -3 হোল স্কুৱেৰ +4 স্কুৱেৰ তো এইটোৱে দিব আমাক কি -3 হোল স্কুৱেৰ হৈ গ'ল 9 4 স্কুৱেৰ হৈ গ'ল আমাৰ 16 + 9 25ৰ কি হ'ব স্কুৱেৰ ৰুট 5 হ'ব পালনে নাই তো তাৰমানে বি এ হৈ যাব আমাৰ কাৰেক্ট আনচাৰ এতিয়া চি এণ্ড টি মই কৰা নাই বিকজ আমাৰ ইয়াতে এটাই আনচাৰ কাৰেক্ট হ'ব তো চিও হ'ব পাৰে বিকজ লেটছ চি চিটো আমি কৰি লওঁ এৰি দিব নোৱাৰি তো চি আছে ক'ত আছে ইয়াৰ ৰিয়েল পাৰ্ট আছে -1 -2 -5ত আছে তো চিৰ কাৰণে আছে আমাৰ -5 প্লাছ এতিয়া ই কিন্তু ৰিয়েল এক্সেছতে আছে ইমেজিনেৰী পাৰ্টত নাই বিকজ ই নাইটৰ ওপৰত আছে না তলত আছে তো এইটো হৈ যাব +0 এটা বিকজ এই কোনো ইমেজিনেৰী পাৰ্ট নাই এতিয়া যদি ইয়াৰ আমি মেগনিটিউডটো লওঁ মই মেগনিটিউড কৈ আছোঁ একচুৱেলি আমি মেগনিটিউড বুলি ক'ব পাৰোঁ মডুলাছ কওঁ এবছলিউট ভেল্যু কওঁ মেগনিটিউড একেই কথা তো স্কুৱেৰ ৰুট অফ কি হ'ব -5 ৰিয়েল পাৰ্ট হৈ গ'ল হোল স্কুৱেৰ প্লাছ ইমেজিনেৰী পাৰ্টটো 0 স্কুৱেৰ এতিয়া এইটোক যদি আমি চিম্প্লিফাই কৰোঁ কি আহিব 5 আহিব তাৰমানে চিও হৈছে কাৰেক্ট আনচাৰ আৰু এনেও দেখাতে গম পায় এইখিনিৰ পৰা এইখিনিলৈ ডিষ্টেঞ্চ কিমান হ'ব 5 ইউনিটছ হ'ব +5 ইউনিটছ হ'ব অ'কে ডিটো নহয় ডিটো দেখিলে গম পাই নহয় তো তাৰমানে ইয়াতে আমাৰ কোনটো হ'ব অপশ্যন বি এণ্ড অপশ্যন চি ইয়াতে কাৰেক্ট হ'ব বি এণ্ড চি আৰ কাৰেক্ট অপশ্যন তো ইয়াতে আমি বি এণ্ড চি চিলেক্ট কৰি লওঁ ভেৰিফাই কৰি লওঁ য়েছ তো এইটো আছিল আজি আমাৰ ছেশ্যনটো য'ত আমি এটা কমপ্লেক্স নাম্বাৰ যদি দিয়া থাকে সেই কমপ্লেক্স নাম্বাৰটোৰ মডুলাছ বা এবছলিউট ভেল্যু কেনেকৈ কেলকুলেট কৰে সেইটো আমি চাম চ' চি ইন দ্য নেক্সট ছেশ্যন থেংক ইউ